আন্দোলনকারী স্বাস্থ্যকর্মীর কাষত অখিল গগৈ, 24 ঘণ্টা সময়সীমাৰে সকিয়নি চৰকাৰক। হায়দৰাবাদী প্ৰতিষ্ঠান জি ভি কে ই এম আৰ আই কো ধমকি, স্বাস্থ্য বিভাগৰ বঞ্চনা প্ৰতাৰণাৰ বিৰুদ্ধে স্বাস্থ্যকৰ্মীৰ আন্দোলন, 4 দিনত ধৰি দিয়া 108, 102 আৰু ই আৰ অ' কৰ্মীৰ আন্দোলনৰ কাৰ্যসূচীত শনিবাৰে উপস্থিত হলহি কৃষক নেতা অখিল গগৈ। আন্দোলনকাৰী সহস্ৰাধিক স্বাস্থ্যকৰ্মীৰ কাষত থিয় হৈ অখিলৰ হুংকাৰ ৰাজ্য চৰকাৰলৈ, যে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ইয়াত হস্তক্ষেপ কৰিব লাগে আৰু 4 দিন যে জৰুৰীকালীন সেৱা বন্ধ হৈ আছে, এখেতসকলৰ কৰ্মচাৰীবিলাকক ন্যায্য প্ৰাপ্য প্ৰদান কৰি অনতিবিলম্বে এখেতসকলক ঘূৰাই পঠিওৱাৰ ব্যৱস্থা কৰিব লাগে। অহা 24 ঘণ্টাৰ ভিতৰত 108, 102 আৰু ইয়াৰৰ কৰ্মচাৰীবিলাকৰ লগত আলোচনাত বহিব লাগে, তেওঁলোকৰ দাবীবিলাক পূৰণ কৰিব লাগে আৰু জি ভি কেক শাস্তিমূলকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। বিভিন্ন দাবীৰ সমৰ্থনত আন্দোলন অব্যাহত ৰাখিছে ৰাজ্যৰ জৰুৰীকালীন স্বাস্থ্য সেৱাৰে জড়িত হাজাৰ হাজাৰ কৰ্মচাৰীয়ে, কিন্তু তেওঁলোকৰ দাবী কিংবা আন্দোলনৰ প্ৰতি তিলমানো গুৰুত্ব দিয়া নাই বিয়াগুম স্বাস্থ্য বিভাগে, গুৰুত্ব দিয়া নাই কৰ্মচাৰীসকলক নিযুক্তি দি জি ভি কে নামৰ হায়দৰাবাদী মধ্যভোগী প্ৰতিষ্ঠানটোৱে। বিপৰীতে এইসকলক বাদ দি নতুন নিযুক্তিৰহে পৰিকল্পনা কৰিছে জি ভি কে। প্ৰতিষ্ঠানটোৰ সৈতে এনে পৰিকল্পনা বাতিলৰ দাবী জনাই অখিলৰ অভিযোগ, স্বাস্থ্যমন্ত্ৰীৰ সৈতে বুজাবুজি কৰিয়ে এনে কৰিছে জি ভি কে নামৰ প্ৰতিষ্ঠানটোৱে। স্বাস্থ্য বিভাগৰ লগত আচলতে গোপন সম্পৰ্ক থকাৰ কাৰণে জি ভি কে এতিয়া সাহস কৰিছে যে আন্দোলনকাৰীসকলক বাইপাছ কৰি এতিয়া তেওঁলোকে নতুন এওঁলোকক টাৰ্মিনেট কৰিছোঁ বুলি আৰু নতুন এপইণ্টমেণ্ট দি এওঁলোকৰ চাকৰি খাই তেওঁলোকে নতুনকৈ পেৰেলেল ব্যৱস্থা কৰিম বুলি ক'ব খুজিছে। এটা জৰুৰীকালীন সেৱা 5 ছেপ্টেম্বৰৰ পৰা 8 ছেপ্টেম্বৰ এতিয়ালৈকে 4 দিন পাৰ হৈ গ'ল, কিন্তু দুৰ্ভাগ্যৰ কথা অসমৰ দক্ষ স্বাস্থ্যমন্ত্ৰীজনে কিন্তু এতিয়ালৈকে হস্তক্ষেপ কৰা নাই। যি মৌনতা অৱলম্বন কৰিছে এই মৌনতাটো এটা ৰহস্যজনক ঘটনাত পৰিণত হৈছে। স্বাস্থ্য বিভাগৰ এইসকল কৰ্মচাৰীৰ ক্ষেত্ৰত শ্ৰমিক আইন ভংগ হোৱাৰো অভিযোগ কৃষক নেতাজনৰ। চৰকাৰীভাৱে নিৰ্ধাৰিত 8 ঘণ্টাৰ বিপৰীতে এওঁলোকে কাম কৰে 12-13 ঘণ্টা পৰ্যন্ত। দৰমহাৰ ক্ষেত্ৰতো বঞ্চনাৰ সন্মুখীন হৈ আহিছে 108, 102 আৰু ই আৰ অ' কৰ্মচাৰীসকল। ন্যূনতম মজুৰি আইন উলংঘা কৰি 8-9 হাজাৰ টকাত চাকৰি কৰি আছে এইসকল স্বাস্থ্যকৰ্মীয়ে। চৰকাৰৰ এনে বহু অন্যায়ৰ বিৰুদ্ধে গুজৰি উঠিল কৃষক নেতা অখিল গগৈ। তেওঁলোকক দৰমহা দিয়া হয় 9,500 টকাৰ পৰা 12,000 টকাৰ ভিতৰতহে দৰমহা দিয়া হয়। এইটো একেবাৰে ন্যূনতম দৰমহা, গতিকে এই দৰমহা ডেফিনেটলি বঢ়াব লাগে। অনিৰ্দিষ্টকালীন আন্দোলনৰ কাৰ্যসূচীৰ জৰুৰীকালীন সেৱাৰ এইসকল কৰ্মচাৰী, যাৰ বাবে ব্যাহত বিভাগটোৰ 108, 102 আদি জৰুৰী সেৱাসমূহ। ইমানৰ পিছতো বিষয়টোৰ প্ৰতি গুৰুত্ব দিয়া নাই ৰাজ্যৰ স্বাস্থ্য বিভাগে, কিন্তু কিয়? কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে ৰাণা গগৈ আৰু মানৱজ্যোতি বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।